গ্ৰাম্যানুভূতি, এক সুকীয়া অনুভূতি, নিজ চকুৰে নেদেখালৈকে বিশ্বাস কৰিব নোৱাৰা এক পৰিৱেশ, যি পৰিৱেশৰ মূল হৈছে এখন ঘৰ। এখন সাধাৰণ ঘৰতেই য'ত দিয়া হৈছে এক অসাধাৰণ পৰিৱেশ। দোলাৰ পৰা জাকৈলৈকে, গ্ৰামোফোনৰ পৰা হেংদাঙলৈকে কি নাই এই ঘৰখনত! লখিমপুৰ জিলাৰ লাহন গাঁৱৰ দিকপল লাহনৰ এই ঘৰখন হৈ উঠিছে ৰাজ্যৰ গ্ৰাম্য পৰ্যটনৰ এক উৎকৃষ্ট নিদৰ্শন। লাহনৰ ব্যতিক্ৰমী প্ৰচেষ্টাত ৰাজ্যৰ সংস্কৃতি আৰু পৰম্পৰাৰ পূৰ্ণ প্ৰতিফলন ঘটিছে গ্ৰাম্যানুভূতি নামৰ এই বিশেষ ঘৰখনতে। নতুন বছৰৰ আৰম্ভণিতে ND24ৰ কেমেৰা তাপত্ৰ হ'ল গ্ৰাম্যানুভূতিৰ এই বিশেষ পৰিৱেশ। গ্ৰাম্যানুভূতি প্ৰথমতে আমাৰ এখন ঘৰ আছিলে, ব্যক্তিগত ঘৰ, তাৰপিছত এটা অনুষ্ঠানলৈ ৰূপান্তৰিত হ'ল। এতিয়া আমি ভাবিছোঁ গ্ৰাম্যানুভূতিত যিহেতু বিভিন্ন অসমৰ বিভিন্ন অসমৰ বাহিৰৰ বিভিন্ন পৰ্যটকসকল বিভিন্ন ৰূপত আহে, আমি এই পৰ্যটকসকলক লৈ পেলাই ভৱিষ্যতলৈ আমাৰ গাঁৱৰ বহুত নিবনুৱা যুৱতী আছে, মহিলা আছে, তেওঁলোকক মানে সংস্থাপনৰ কিবা এটা কৰিব পাৰোঁ নেকি, তাৰে আমি মানে পৰিকল্পনা কৰি আছোঁ। আমি গ্ৰাম্য পৰ্যটনক প্ৰতিনিধিত্ব কৰিবলৈ প্ৰচেষ্টা অব্যাহত ৰাখিম। অসমীয়া পৰম্পৰাগত জীৱনশৈলীৰ চাইকোষ অভিজ্ঞতা ল'ব বিচৰাসকলৰ বাবে এই ঘৰখন হৈ উঠিছে আকৰ্ষণৰ কেন্দ্ৰ। সময়ৰ গতিত সমাজ জীৱনৰ পৰা হেৰাই যাব খোজা সামগ্ৰীসমূহক যতনাই সজাই ৰখা হৈছে ঘৰখনৰ বাহিৰে ভিতৰে। হাতীখুজীয়া বাতি, গৰু গাড়ী, হাইজাক লাইট, জাপি, টুকুৰা চৰাইৰ বাহ আদি বিভিন্ন উপাদানেৰে সমৃদ্ধ হৈ আছে গ্ৰাম্যানুভূতি। অসমীয়া যি যি সম্পদ আছিলে সকলোখিনি সম্পদ যাতে আমি চুব পাৰোঁ আৰু এইখন গ্ৰাম্যানুভূতি সযতনে ৰাখিব পাৰোঁ, সেইটোৱে আমি প্ৰচেষ্টা অব্যাহত ৰাখিম আৰু এনেধৰণে আমি আশাবাদী। এইদৰে এক ব্যতিক্ৰমী আৰু একক প্ৰচেষ্টাৰে গ্ৰাম্য পৰ্যটনৰ বিষয়টোক বিশেষ মাত্ৰা প্ৰদান কৰিছে উদ্যমী যুৱকজনে। নতুন বছৰটোত পৰ্যটকক আকৰ্ষিত কৰিবলৈ এওঁ হাতত লৈছে কেতবোৰ নতুন পদক্ষেপ। ND24ৰ তৰফৰ পৰা দিকপল লাহনলৈ অজস্ৰ শুভকামনা। ভিডিঅ' জাৰ্নেলিষ্ট চিৰঞ্জী ফৈকিয়াৰ সৈতে লখিমপুৰৰ পৰা নীলপৱন সভাপণ্ডিতৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।